নমস্কাৰ বন্ধুসকল, পলাশ জ্যোতি মিক্স ইউটিউব চেনেলটোলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকৰ ঘৰত যদি কোনোবা সদস্যই নতুবা আপোনালোকে পি এম কিষাণৰ টকা লাভ কৰে, যিটো পি এম কিষাণৰ অধীনত দিয়া হয় বছৰেকত 6,000 টকা আৰু 2,000 কৰি কিস্তি হিচাপে দিয়া হয়, সেই টকাখিনি যদি আপোনালোকে লাভ কৰিবলৈ সক্ষম হৈছে তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈ চাই যাব, আৰু যদি টকাখিনি নেপায়ো তেতিয়াহ'লে ভিডিঅ'টো চাব, ইয়াৰ পৰা কিছু কথা জানিব পাৰিব। বন্ধুসকল, তেতিয়াহ'লে সেই কথাখিনি আপোনালোকে নিশ্চয় থাম্বনেইলখনত দেখি গম পাইছে। হয় বন্ধুসকল, কৃষকসকলে সেই পি এম কিষাণৰ 8,000 টকা একেলগতে লাভ কৰিব। বন্ধুসকল, এই 8,000 টকা 6,000 টকাহে প্ৰদান কৰে, যিহেতু 8,000 টকা ক'ৰ পৰা আহিল, কেনেকৈ 8,000 টকা লাভ কৰিব পাৰিব, সকলো কথা আজি আমাৰ ভিডিঅ'টোৰ জৰিয়তে জনাই দিবলৈ আপোনালোকক যত্ন কৰিম। যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলো বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰি দিব, যাতে তেওঁলোকৰ ঘৰৰ সদস্যখিনিৰ লগতে তেওঁলোকেও জানিব পাৰে পি এম কিষাণৰ 8,000 টকা কেনেদৰে লাভ কৰিব পাৰিব একেলগতে। বন্ধুসকল, আমাৰ চেনেলটো যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনটো বাছি ল'ব। বন্ধুসকল, তেতিয়াহ'লে আহক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, এইখন আপোনালোকে দেখা পাই আছে, এইখন পি এম কিষাণৰ, যিহেতু পি এম কিষাণৰ 2,000 টকাকৈ আপোনালোকে এটা ইনষ্টলমেণ্ট দিয়ে আৰু দ্বিতীয় ইনষ্টলমেণ্ট 2,000 তেনেকৈ দিয়ে, আপোনালোকে সৰ্বমুঠ বছৰেকত 6,000 টকা লাভ কৰে। ঠিক সেই তাৰ এজন ব্যক্তিয়ে এই পি এম কিষাণ লাভ কৰা এজন ব্যক্তিৰ ষ্টেটাছ যিহেতু বন্ধুসকল, এই ষ্টেটাছটো মই গুগলৰ পৰা গৈ আনিছোঁ। বন্ধুসকল, আপোনালোকে যদি চাব বিচাৰে আপোনাৰ পি এম কিষাণৰ ষ্টেটাছ, আপোনালোকে কিমান পালে, কেইটা ইনষ্টলমেণ্ট পালে আৰু বেংক একাউণ্টটো তাৰ জৰিয়তে দেখাই থাকিব বন্ধুসকল, আৰু আপোনাৰ আধাৰ কাৰ্ড ভেৰিফাই হৈ আছে নাই সকলো চাবৰ বাবে যদি বিচাৰে, তেতিয়াহ'লে মোৰ ভিডিঅ' ডেচক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেই লিংকটোত ক্লিক কৰি আপোনালোকে ভিডিঅ'টো চাই কেনেদৰে চাব পাৰে তাৰ পৰা শিকি ল'ব পাৰিব, আৰু আপোনালোকে এটা ব্ৰাউজাৰত বা ক্ৰম ব্ৰাউজাৰ হওক বা যিকোনো এটা ব্ৰাউজাৰত আপোনালোকে অ'পেন কৰি আপোনাৰ ষ্টেটাছটো চাব পাৰিব, লগতে আধাৰ কাৰ্ডটো তাত ভেৰিফাইও কৰাব পাৰিব। বন্ধুসকল, এজন ব্যক্তিৰ মই চাই পেলাই ষ্টেটাছটো আপোনালোকৰ সন্মুখত দেখাইছোঁ, ইয়াত দেখা পাই আছে আপোনালোকে 1 ইনষ্টলমেণ্ট ডান দেখাই আছে, দেখিছে আপোনালোকে, তাৰপৰা যিটো 2 নম্বৰ ইনষ্টলমেণ্ট দেখাই আছে বন্ধুসকল, 2 নম্বৰ ইনষ্টলমেণ্টটো ডান দেখাই আছে, এইজন ব্যক্তিয়ে 1 নম্বৰ আৰু 2 নম্বৰ ইনষ্টলমেণ্ট ইতিমধ্যে লাভ কৰিছে, 2,000 কৰি 4,000 টকা লাভ কৰিছে, আৰু ইয়াত দেখাই আছে, দেখিছে বন্ধুসকল, 3rd ইনষ্টলমেণ্টটো ইয়াত প্ৰচেছিঙত আছে আৰু 4th ইনষ্টলমেণ্টটো দেখা পাই আছে আপোনালোকে ৱেইটিঙত আছে। বন্ধুসকল, আপোনালোকে ৱেইটিঙত আছে দেখা পাই আছে 4 ইনষ্টলমেণ্ট, আৰু ইয়াতে 5 ইনষ্টলমেণ্ট আৰু 6 ইনষ্টলমেণ্ট একো দেখুওৱা হোৱা নাই এতিয়ালৈকে। বন্ধুসকল, এইজন ব্যক্তিয়ে 2 নম্বৰ ইনষ্টলমেণ্টলৈকেহে টকাখিনি পালে, বাকী 3, 4, 5, 6, 4 ইনষ্টলমেণ্ট এতিয়ালৈকে লাভ কৰিবলৈ সক্ষম হোৱা নাই। বন্ধুসকল, এই 4টা ইনষ্টলমেণ্ট আপোনালোকে একেলগতে লাভ কৰিব 8,000 টকা, সেয়েহে আপোনালোকে যদি এতিয়াই যোগাযোগ নকৰে তেতিয়াহ'লে আপোনালোকে লাভ কৰিবলৈ সক্ষম নহ'ব, বাকী টকাখিনি আপোনাৰ ইমানতে ষ্টপ হৈ যাব আপোনাৰ এই পি এম কিষাণৰ স্কীমৰ টকা। বন্ধুসকল, সেয়েহে আপোনালোকে আপোনাৰ জিলাত থকা কৃষি বিষয়া কাৰ্যালয়ত যাব আৰু তাত গৈ পেলাই আপোনাৰ সকলো ডকুমেণ্ট, আপোনাৰ মাটি পটাসহ সকলো লৈ যাব, ডকুমেণ্ট আপুনি আৰু তাত গৈ পেলাই এখন তাত গৈ আপোনালোকে সুধিব আৰু তাতে জমা কৰিব সকলো এখন ফৰ্ম ফিল আপ কৰি। বন্ধুসকল, তেতিয়াহে আপোনাৰ আকৌ ইনষ্টলমেণ্টখিনি লাভ কৰিবলৈ সক্ষম হ'ব। যেতিয়া আপুনি কৃষি বিষয়াৰ কাৰ্যালয়ত যাব, তাত যোগাযোগ কৰিব, তেতিয়াহে আপুনি এই ইনষ্টলমেণ্ট যিটো আপুনি 4টা ইনষ্টলমেণ্ট এতিয়া পাবলৈ বাকী, এই 4টা ইনষ্টলমেণ্ট 8,000 টকা আপোনালোকে একেলগে লাভ কৰিবলৈ সক্ষম হ'ব। সেয়েহে আপোনালোকে তালৈ যাব, মই এনেদৰে দেখাই দিছোঁ, আপোনালোকে যদি এনেদৰে আপোনাৰ চাব বিচাৰে ষ্টেটাছটো, তেতিয়াহ'লে আপুনি ষ্টেটাছ চাবলৈ হ'লে মোৰ ভিডিঅ' ডেচক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰি আপুনি তাত শিকি ল'ব পাৰিব আপুনি কেনেদৰে চাব বিচাৰে এই ষ্টেটাছটো, আপোনাৰ নাম ইনষ্টলমেণ্টসমূহ এনেদৰে দেখাইছে নাই বা আধাৰ কাৰ্ড ভেৰিফাই হৈ আছে নাই, যদি আধাৰ কাৰ্ড ভেৰিফাই হোৱা নাই তেতিয়াহ'লে আপোনালোকে আধাৰ কাৰ্ডটো ইয়াতে ভেৰিফাই কৰাই ল'ব পাৰিব, আৰু আপোনালোকে তাৰপিছত যদি আপুনি এতিয়াও 4টা ইনষ্টলমেণ্ট পাবলৈ বাকী আছে, তেতিয়া আপুনি যাব কৃষি বিষয়া কাৰ্যালয়ত আৰু যোগাযোগ কৰি আপোনালোকে তেতিয়াহে এই 4টা ইনষ্টলমেণ্ট লাভ কৰিবলৈ সক্ষম হ'ব। বন্ধুসকল, আপোনালোকে এইখিনি ইনফৰ্মেশ্যন দিবলৈ যত্ন কৰোঁ, যদি ভিডিঅ' চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলো বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰি দিব। বন্ধুসকল, আমাৰ চেনেলটো যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনটো বাছি ল'ব। আমাৰ এই চেনেলটোৰ জৰিয়তে আপোনাৰ সকলো ধৰণৰ ইনফৰ্মেশ্যন, লগতে টেক আৰু সকলো ধৰণৰ নিউজ
আপোনালোকে একেলগতে এই চেনেলটোত অসমীয়াত উপভোগ কৰিবলৈ পাব সেয়ে আমাৰ চেনেলটো প্লিজ সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব পুনৰ নতুন ভিডিঅ' এটা সৈতে আপোনালোকক লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ থেংক ইউ